হ্যালো এভরিওয়ান, লাই গাহৰিৰ খাপ খোৱা জুতিটো আজি দুপৰীয়া ৰান্ধিছিলোঁ। বাৰীতে মেৰলাইখিনি ইমান সুন্দৰ হৈ আছে, ভাবিলোঁ জুতিটো আৰম্ভ কৰিয়ে দিওঁ। প্ৰথমতে মই মাংসখিনি কেৰাহীত বইল কৰি ল'ম। বাৰীলৈ দৌৰ মাৰিলোঁ, আদা এডোখৰ চিঙি আনিলোঁ, যিহেতু মাংসত আদাৰ ভূমিকা বেছি। লাই শাকখিনি ধুই ল'লোঁ, আদা নহৰু ভালদৰে খুন্দনা এটাতে খুন্দি ল'লোঁ। পিঁয়াজো প্ৰায় 4-5টামান কাটি ল'লোঁ। মাংসখিনি বইল হৈছেই দেই, 10 মিনিটমান হৈ গ'ল। এইখিনি কাঢ়ি ল'লোঁ। তাৰপিছতে আকৌ বিলাহী 3টাও পুৰি ল'লোঁ দিবলৈ। কেৰাহী পাতিলোঁ, তাতে 2 চামুচ তেল দিছোঁ, অকণমান চেনি, ডালচেনি আৰু তেজপাত 2টা। তাৰপিছতে পিঁয়াজ দি অকণমান সময় ভাজি থাকিলোঁ। এতিয়া আদা নহৰু পেষ্টটো দি দিম। আদা নহৰু পেষ্ট দিয়াৰ পিছতে জালুক, জিৰা, ধনিয়া ইয়াৰে অকণ পেষ্ট দিলোঁ, ৰঙা গুড়া অকণো পেলাই দিলোঁ। এতিয়া এইখিনি অকণমান সময় ভাজি থাকিম। তাৰপিছতে বইল কৰি লোৱা মাংসখিনি দিলোঁ, ভাজি ভাজি এয়া দেখিছেনে, অলপ সময় ভজাৰ পিছতে নিমখ আৰু হালধি দিলোঁ। যিহেতু এইটো মাংস সিজোতে অকণ সময় লাগে, সেইকাৰণে বনাওঁতেও অকণমান দেৰি লাগে। এতিয়া বাৰীৰ পৰা পকা কেঁচা জলকীয়া কেইটামান চিঙি আনি সেয়াও খুন্দি পেলাই দি দিলোঁ। তাৰপিছতে এয়া পুৰি লোৱা বিলাহী কাটি থৈছিলোঁ, সেয়াও দি দিলোঁ। ভালদৰে অলপ সময় লৰাই ল'লোঁ। এই লাই শাকৰ ভূমিকা আকৌ শেষতহে দেই। লাই দিয়াৰ পিছতো অকণমান সময় ভাজি থাকিলোঁ, প্ৰায়ে হৈয়ে গৈছে দেই। আমাৰ আজি ভাত সাজত আছিলে আকৌ মাহৰ দাইল আৰু গাহৰি মাংস, একেবাৰে মিলা জুতি। কাৰ কাৰ প্ৰিয় জনাবলৈ নাপাহৰিব দেই। মোৰ ভিডিঅ'বোৰত খুব সমাদৰ দিছে, বৰ ভাল লাগে।